আমি আহিছো এতিয়া নবীল পথার মদন চন্দ্র দাসের ঘর। ইয়াতে সরু খাপ এটা আছে বলে কইছে। খাপ তো আছে, আসলে এইটু পাই গেল আপনা সাইলেন্ডার, সাইলেন্ট কিলার। এইটু সাইলেন্ট কিলার, সাইলেন্ট কিলার অসমের কি হয়? মানুহৰ শৰীৰৰ উমনিটো বিচাৰে, আৰু এইটো খাপ এতিয়ালৈকে মই ধৰি পোৱা নাই, আজি প্ৰথম ধৰিম। এইটো বহুত বিষাক্ত খাপ হয়, কিন্তু ইয়াৰ বিষ দাঁত যে বিষ দাঁত বৰ সৰু হয়, যাৰ কাৰণে কি হয় আপোনাৰ মানে মানুহে গম নাপায়। ই কামুৰি গুচি গ'লেও গম নাপাব। লাহে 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 দুদিন তিনিদিন চাৰিদিন পিছত গোটেই গাটো বিষ হৈ যাব, বুজিছে? এইটো ফেটি খাপ নহয়, ফেটি খাপ নহয়, নহয় ফেটি খাপ শুনা মানে চাইলেন্ট কিলার এটো প্রথম পালো মই। আসলতে ই বৰ মানে চঞ্চল হয় খাপ এইটো। ইয়াৰ মানে ওপৰৰ অংশটো একেবাৰে কলা মিচমিচিয়া নহয়, আৰু পেটৰ অংশটো অলপ ক্ৰীম কালাৰৰ। এইটো শংখচূড়া খাপ হয়। ইয়াৰ বিষ দাঁতটো বৰ সৰু হয়, যাৰ কাৰণে কি হয় মানুহে কামুৰিলেও গম নাপায়। গম নোপোৱাৰ কাৰণে কি হয় যে মানে চিকিৎসা কৰিব নোৱাৰে। গমে যদি পোৱা নাই খাপে কামুৰিছে বুলি, তো চিকিৎসা কেনেকে ল'ব? তাৰপিছত কি হয় মানুহজন আপোনাৰ চাৰিদিন পাঁচদিন এসপ্তাহৰ পিছত মৃত্যু হয়। অন্য খাপে কামুৰিলেতো গম পায় যে মোক খাপে কামুৰিছে, কিন্তু এইটো খাপে কামুৰিলে গম নাপাব। ইয়াক চাইলেণ্ট কিলাৰ বুলি কয়। অসমীয়াত আচলতে কমন ক্ৰাইট, এই অসমীয়াত শংখচূড়া, ইংলিছত চাইণ্টিফিক নাম হ'ল চাইলেণ্ট কিলাৰ, আৰু হৈ গ'ল আপোনাৰ কমন ক্ৰাইট। কমন ক্ৰাইটৰ ভিতৰত আৰু কেইটা প্ৰজাতি আছে, আৰু তিনিটামান প্ৰজাতি আছে, যিটো একেবাৰে কলা হ'ব আৰু ওপৰত বগা বগা দাগ হ'ব। তো এইটো খাপ যে এইটো এইটোৱে কথা যে ডাঙৰ হয় নে নাই? ডাঙৰ হয়, ডাঙৰ হয়। আৰু এই খাপটো এইকাৰণে কম দেখা পোৱা যায়, বৰ কম দেখা পোৱা যায় এইকাৰণে, এই খাপটো ৰাতি ওলায় আৰু গোৱালা খাপো ৰাতি ওলায়। এই দুইটা খাপে ৰাতি ওলায়, আৰু গোৱালা খাপে কি কৰে, এই খাপটো খাই পেলাই শেষ কৰি দিয়ে। মানে গোৱালা খাপে যিকোনো খাপ পাব ৰাতি, সি খাপৰ ৰজা হয়, ই খাপে খায়, অন্য একো বস্তু নাখায়। গোৱালাই মাছ খাব আৰু খাপ খাব। গাখীৰ খোৱাটো মিছা কথা, গাখীৰ আচলতে খাপে খাব নোৱাৰে, খাপৰ এনজাইম নাই, যাৰ কাৰণে কেলছিয়াম হজম কৰিব নোৱাৰে। খাপে যদি গাখীৰ খাই দিয়ে, চাৰি পাঁচদিনৰ ভিতৰত জ্বৰ হয়, নিমুনিয়া হৈ মৰি যাব। মিছা কথা, অন্ধবিশ্বাস। মানুহে শুনা কথা শুনি আহিছে, মানুহে খাপে গাখীৰ খায়, এইটো মনত ৰাখিব যে খাপে কেতিয়াও গাখীৰ খাব নোৱাৰে, কোনো খাপে নোৱাৰে। যিমান বিষাক্ত অজগৰ এই আপোনাৰ ফেটি খাপে হওক, ৰজা ফেটিয়ে হওক, গাখীৰ কেতিয়াও নাখাব। খাপৰ এনজাইম নাই, যাৰ কাৰণে কেলছিয়াম হজম কৰিব নোৱাৰে। মানে এই খাপবিলাক ৰাতি ওলায়তো, আৰু গোৱালা খাপে কি কৰে, ৰাতি যিকোনো খাপ পায় সি ৰাতি খাই দিয়ে, যাৰ কাৰণে এইটো খাপ আমি অসমত বহুত কম দেখা পাওঁ, বহুত কম দেখা পাওঁ। এই ছাৰ, এইটো আজি মোৰ প্ৰথম ৰেস্কিউ হ'ল, শংখচূড়া খাপ যিটো, এইটো প্ৰথম ৰেস্কিউ। শংখচূড়া তিনিবিধ আছে, আৰু এবিধ আছে একেবাৰে কলা মিচমিচিয়া হ'ব, তাৰ এই গাত এনেকুৱা বগা বগা দাগ হ'ব, দুটাকে দাগ একেলগে থাকিব, সেইটো এটা শংখচূড়া হয়। ইয়াক সেইবিলাকক আকৌ কমন ক্ৰাইট বুলি কয়। ইয়াক কমন ক্ৰাইটো নকয়, ইয়াক চাইলেণ্ট কিলাৰ বুলি কয়, কাৰণ সি যেতিয়া কামুৰে তেতিয়া গম নাপায়, যাৰ কাৰণে চাইলেণ্ট কিলাৰ। ফেটি খাপ হ'লে অলপতে কি হ'ব, ই ফোন উঠাব, যিমান সৰু হওক এনেকুৱা চাইজৰ যদি ফেটি খাপ হয় ইয়াৰো বেছি এগ্ৰেছিভ হ'ব।
কৰা নাই এনেকা নকৰে এই ফন তুলিলেহে ফট মেলি মেলিলেহে ফেটি খাব মানে বিশ্বনাথ সোমাই গলে কি হলে গমো নাপালে হয় মহে কামুৰিছে বুলি ভাবিলে হয় যদি তিনি চারিদিনৰ ভিতৰত যদি ডক্টৰক নেদেখুৱায় তেনেহলে এসপ্তাহমান পিছত মৃত্যু হব ভাগ্য ভাল যিয়ে হোক মই অলপ মানে খন্দে অলপ লাগিছিলে মানে ৰংটো চাই পেলাই এইকাৰণে মই আহিছো নহ'লে মই যি ব্যস্ততাৰ মাজত আছিলো আজি মই আহিব নোৱাৰিলো হয় ধন্যবাদ মাতাৰ কাৰণে এইটো এইটো মই ধৰি পোৱা নাছিলো এইটো পোৱা নাছিলো এইটো বহুত কম পোৱা যায় অসমত কমে পোৱা যায় বহুত কম পোৱা যায় খেতি খাপবিলাক বৰ বেছি পোৱা যায় ভাগ্য ভাল দে কাৰণ ইয়াতে বিচনা তলত তলত বিচনা আছে No, no.